রাজ্যসভার নির্বাচনের দিনাঙ্ক ঘোষণা করা নাই যদিও শাসকীয় বিরোধী দলের মাজত ইয়াক লৈ তৎপরতা আরম্ভ হয়েছে। মূলত রিপুন বৰা আৰু ৰাণী নৰহৰ কাৰ্যকাল অন্ত পৰাৰ লগে লগে এই দুখন আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব। সমীকৰণ অনুসৰি বিৰোধী ঐক্য একত্ৰিত হ'লে ইয়াৰে এখন আসন লাভ কৰাটো নিশ্চিত। এনে অৱস্থাত প্ৰশ্ন হৈছে কংগ্ৰেছ, UDF বা অন্যান্য দল একত্ৰিত হ'ব পাৰিবনে নাই। ইতিমধ্যে BPFএ স্পষ্টভাৱে ঘোষণা কৰিছে যে তেওঁলোকে ৰাজ্যসভাৰ নিৰ্বাচনত সহযোগ কৰিব BJP। এইখিনি সময়তেই সমুখলৈ আহিছে অজিত কুমার ভূঁইয়ার দৰে এজন প্ৰাৰ্থীৰ নাম। বিগত ৰাজ্যসভাৰ নিৰ্বাচনত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী আছিল অজিত কুমার ভূঁইয়া। কংগ্ৰেছ আৰু AIUDFএ একত্ৰিতভাৱে অজিত কুমার ভূঁইয়াক ৰাজ্যসভালৈ নিৰ্বাচিত কৰিছিল। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এইবাৰ আন এজন অজিত ভূঁইয়াক বিচাৰিছে। আজি মই তেখেতক আহ্বান জনাইছোঁ যে আপুনি বিধায়ক কিনা বেচাৰ এনেকুৱা ধৰণৰ এটা কলুষিত ৰাজনীতি নকৰি আমি অসমৰ পৰা এনেকুৱা এজন প্ৰাৰ্থী ৰাজ্যসভালৈ পঠিয়াব লাগে যিজন প্ৰাৰ্থীয়ে, যিজন ব্যক্তিয়ে অসম আৰু অসমীয়াৰ স্বাৰ্থত এটা জীৱন সংগ্ৰাম কৰি আছে, যিজন মানুহে অসম আৰু অসমীয়াৰ স্বাৰ্থত ৰাজ্যসভাৰ মজিয়াত এটা শক্তিশালী ভূমিকা ল'ব পাৰিব। বিগত নিৰ্বাচনত আমি কংগ্ৰেছক সহায় কৰি আহিছোঁ, এইবাৰ কংগ্ৰেছে আমাক সহায় কৰক, AIUDFএৰ প্ৰাৰ্থীক কংগ্ৰেছে সমৰ্থন দিয়ক, দাবী AIUDFএৰ বিধায়ক আমিনুল ইছলামৰ। ৰাজ্যসভাৰ ক্ষেত্ৰত দেখিছোঁ যি ধৰণৰ বক্তব্য মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰি আছে বা যি দি আছে যে কংগ্ৰেছৰ পৰা UDFৰ আমাক নালাগে, UDFৰ ভোটৰ আমাৰ প্ৰয়োজন নাই, আমাৰ কংগ্ৰেছৰ পৰা মেনেজ হৈ আছে, এই কথাবিলাকৰ জৰিয়তে এটা কথা স্পষ্ট হৈছে যে তেখেতে সেই কংগ্ৰেছ যে BJPৰ ট্ৰেপত পৰিছে এই কথাটো স্পষ্ট হৈ যায়। এতিয়ালৈকে দুজন তেখেতসকলৰ এৰি বেলেগ জগত গুচি গ'ল, আৰু কেইবাজনো যোৱাৰ কথা চলি আছে, শ্বেৰৱানীৰ কথা চলি আছে, আৰু কেইবাজন পেপাৰ পত্ৰিকাত পাই আছোঁ ইফাল সিফাল হৈ আছে। তেখেতসকলৰ আভ্যন্তৰীণভাৱে কংগ্ৰেছৰ অত্যন্ত মানে এটা খেলি মেলি চলি আছে। তো এনেকুৱা এটা অৱস্থাত এজ এ মানে গ্ৰেটেষ্ট মানে অপজিশ্যন সবতকৈ ডাঙৰ প্ৰধান বিৰোধী দল হিচাপে তেখেতসকলৰ উচিত আছিল যে বাকী দলবিলাকৰ লগত লৈ কেনেকৈ BJPৰ পৰা এটা ছিট আমি দিব নোৱাৰোঁ, নোহোৱাকৈ থাকিব পাৰোঁ, এটা ছিট আমি কেনেকৈ আমি ছেকুলাৰ ফৰ্চৰ হাতত ৰাখিব পাৰোঁ, তাৰ কাৰণে প্ৰচেষ্টা কাৰণে থাকিব লাগিছিল। কিন্তু কংগ্ৰেছ বিফল হৈছে, মহাজোঁট ভাঙি দি কোন মুহূৰ্তত এতিয়া ক'ব। আমি প্ৰতি বছৰে 2006 চনৰ পৰা কেতিয়াবা স্পীকাৰ, কেতিয়াবা ডেপুটি স্পীকাৰ, কেতিয়াবা ৰাষ্ট্ৰপতি, কেতিয়াবা উপৰাষ্ট্ৰপতি, কেতিয়াবা ৰাজ্যসভাৰ এবাৰ দুবাৰৰ বাহিৰে বাকী সকলো সময়তে আমি তেখেতসকলক সমৰ্থন কৰি আহিছোঁ এজ এ UPAৰ মেম্বাৰ হিচাপে। কিন্তু তাৰ প্ৰতিদান হিচাপে কংগ্ৰেছে কোনোদিন আমাৰ কোনো প্ৰাৰ্থীক তেখেতসকলক সমৰ্থন দিয়া নাই। এইবাৰ আমাৰ দলৰ ফালৰ পৰা এটা ডিমাণ্ড দিয়া হৈছে যে এইবাৰ এই ছিটটো আমাক দিয়া হওক। ৰাজ্যসভাত কাক কোনে ভোট দিব সেয়া নিৰ্ণয় হৈ আছে, শিলচৰত কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে দেৱব্ৰত শইকীয়াই। মই বুজি নাপাওঁ মুখ্যমন্ত্ৰীয়ে কথাবিলাক কৌতুক কৰি কয়নে মুখ্যমন্ত্ৰীয়ে ছিৰিয়াছলি কয়। আৰু যদি মুখ্যমন্ত্ৰীয়ে কৌতুক কৰি কয় তেতিয়াহ'লে তেখেতে মুখ্যমন্ত্ৰীৰ আসনৰ পৰা এনেকৈ কৌতুক কৰা উচিত নহয়। আপোনালোক সকলোৱে জানে যোৱা মে' মাহৰ 2 তাৰিখে অসম বিধানসভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হৈছে। তাৰ পূৰ্বে এবছৰ আগতে তেখেতে কেনেকৈ গম পালে কোন দলৰ কেইটা ভোট ৰাজ্যসভাত কাৰ হাতত পৰিব? হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে স্পষ্টভাৱে কৈছে AIUDFক বাদ দি বাকী বিৰোধী দলৰ সমৰ্থন লাভ কৰিব BJPয়ে। অৱশ্যে BJPৰ প্ৰাৰ্থী কোন হ'ব সেই কথা এতিয়াও স্পষ্টভাৱে জনোৱা হোৱা নাই। ব্যুৰো ৰিপৰ্ট, DY365।